নমস্কাৰ খবৰ মহানগৰ ষ্টুডিঅ'ৰ পৰা অস্মিতা গোস্বামী। পুনৰ অনলাইন ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা কৰা সকলো সকিয়নি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অনলাইন ট্ৰেডিঙৰে জড়িত লোকসকলৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা, আৰক্ষীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অনলাইন ট্ৰেডিং বুলি কোনো কথা নাই, বহুতে কয় যে আমি ষ্টকত ব্যৱসায় কৰিম, ষ্টকত আপুনি ব্যৱসায় কৰক, কিন্তু নিজৰ টকাৰে ব্যৱসায় কৰিব লাগিব, বেলেগৰ টকা আনি আপুনি ষ্টকত ব্যৱসায় কৰিব নোৱাৰে। বহু লোকে মই দেখিছোঁ সামাজিক মাধ্যমত জাষ্টিফাই কৰে যে তেওঁলোকে ষ্টক এক্সচেঞ্জত টকা বিনিয়োগ কৰে, নিজৰ টকা ষ্টক এক্সচেঞ্জত যিমান কৰে কৰি থাকে, কিন্তু বেলেগৰ টকা আপুনি ষ্টক এক্সচেঞ্জত বিনিয়োগ কৰিব নোৱাৰে আৰু বেলেগৰ লগত এগ্ৰিমেণ্ট কৰিব নোৱাৰে যে আমি আপোনাক 30% 15% সুদ দিম। গতিকে এই গোটেই ব্যৱসায়টোৱে সম্পূৰ্ণভাৱে অবৈধ। অসম পুলিচক স্পষ্ট নিৰ্দেশ দিয়া হৈছে ব্যৱসায়ীৰ লগত জড়িত আটাইকে আইনৰ আওতালৈ আনিবৰ বাবে। আৰু সমান্তৰালভাৱে মই অসমৰ ৰাইজক বাৰে বাৰে অনুৰোধ কৰিছোঁ, আপোনালোকে যেন এনেকুৱা সহজ ধন ঘটা যিটো ব্যৱস্থা, তেনেকুৱা প্ৰলোভনত যাতে ভৰি নিদিয়ে, কষ্ট উপাৰ্জিত ধন, আৰু এসময়ত এই কষ্ট উপাৰ্জিত ধন একাংশ ব্যক্তিয়ে এনেকৈ অনলাইন ট্ৰেডিঙৰ নামত লৈ আপোনালোকৰ টকা লৈ যাব। কোনো কাৰণতে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ অনুমোদন নাথাকিলে কোনো ধৰণৰ বিত্তীয় লেনদেনত আপোনালোক জড়িত হ'ব নালাগে। মণিপুৰৰ বিষ্ণুপুৰ জিলাত বোমা বিস্ফোৰণ, কুকি উগ্ৰপন্থীয়ে ট্ৰংলাউবি অঞ্চলত বোমাৰে আক্ৰমণ কৰে। সমগ্ৰ অঞ্চলটোতে মোতায়েন কৰা হৈছে বৃহৎ সংখ্যক আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ জোৱান। কিছুদিন পূৰ্বতেও অঞ্চলটোত সংঘটিত হৈছিল বোমা আক্ৰমণ। প্ৰশাসনৰ ওপৰত ক্ষোভ প্ৰকাশ কৰি স্থানীয় লোকে সাব্যস্ত কৰিলে প্ৰতিবাদ। প্ৰতিবাদত পুৰুষ মহিলাৰ সমান্তৰালভাৱে অংশগ্ৰহণ কৰিলে কণ কণ ছাত্ৰ ছাত্ৰী। আৰু মণিপুৰৰ বিষ্ণুপুৰ জিলাৰ মৈৰাঙৰ বোমা বিস্ফোৰণত এজন নিহত হৈছে। কুকি উগ্ৰপন্থীৰ বোমা বিস্ফোৰণত নিহত হ'ল এজন মণিপুৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কৈৰাং মাইৰামবাম বাসগৃহৰ সমীপত হোৱা বোমা বিস্ফোৰণত নিহত এজন নিৰীহ লোক। নিহত লোকজন হৈছে পুৰোহিত ৰেবে সিং। কাইলৈ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ কন্যাৰ শ্ৰদ্ধাৰ প্ৰস্তুতি কৰি আছিল পুৰোহিত ৰেবে সিঙে। ঘটনাৰ পিছতে নিৰাপত্তাৰক্ষী বৃদ্ধি কৰা হৈছে। স্থানীয় বিধায়ক উপস্থিত হৈ সমগ্ৰ ঘটনাৰ এতিয়া বুজ লোৱা পৰিলক্ষিত হৈছে। আৰু বিষ্ণুজিৎ মেইতেই আছে ফোন লাইনত, অধিক জনাবলৈ আমাৰ স্থানীয় সাংবাদিক বিশ্বজিৎ। আপছে ফিলহাল উস্কি বাৰে মে জানা চাহতে, ফিলহাল ওহাঁ পে হালত কেচা হে অর কেচা মাহল হে আভি? হ্যাঁ রশ্মিতা, আজ লগভগ 3:30 বজে কুকি উগ্রবাদীয় নে মৈরাং জিলে মে পূর্ব মুখ্যমন্ত্রী মাইরেম্বং কৈরেং কে ঘর পর বোম কা হামলা কিয়া হে। ওর ইস হামলে মে স্থানীয় নিবাসী আর কে রাবাই সিং কে মৌত হো গই হে। আর কে রাবাই সিং এক আয়োজন কে লিয়ে সামগ্রী তৈয়ার কর রহে থে জব ইয়ে হামলা হুয়া থা জি। ওর অভি ফিলহাল ওহাঁ পে সেন্ট্রাল ফোর্সেস ওর স্টেট ফোর্সেস তৈনাত মে হে, ওর ওহাঁ কা লোকেল এমএলএ ভি স্পট মে আকে দেখ রহি হে ইয়ে কেসা হুয়া হে, কম্বিং অপারেশন বগেরা চল রহি হে। और ये हमला जो है मोइरांग बाजार का नजदीक आसपास में है, मतलब पूरा इम्फाल वैली में हो रहा है, मणिपुर वैली में हो रहा है, ज्यादा दूर नहीं है। ये पहाड़ और ये पहाड़ इलाका और हमारा पब्लिक आ रहे रस्तों में प्रोटेस्ट हो रहा है, उसके बारे में जानना चाहेंगे। अभी भी वहाँ पे ऐसा है कि लोग प्रोटेस्ट कर रहे हैं, लोकल पीपल। हाँ, ये लोकल प्रोटेस्ट जो है ये कुछ दिन पहले जो ड्रोन अटैक जो है उसके मामले में कर रही है ये प्रोटेस्ट। ड्रोन अटैक में एक जो लड़की जो है, एक माँ मरा गया है, इसके लिए हुकूमी ने ये सब किया है। जी शुक्रिया आपका। विश्वजीत मेटे जो है जनाइसे से बर्तमान तात परिस्थिति जथेष्ट
উত্তেজনাপূর্ণ হয়ে আছে নিরাপত্তারক্ষী আর বর্তমান অর্ধসামরিক বাহিনী যথেষ্টভাবে মোতায়েন করা হয়েছে যাতে কোনো ধরনের বিশৃঙ্খল পরিস্থিতির সৃষ্টি নহয় কিন্তু স্থানীয় রাইজ যথেষ্ট শঙ্কিত হয়ে পড়ছে আর প্রশাসনের বিরুদ্ধে ক্ষোভ জারি স্থানীয় রাইজে প্রতিবাদ সাব্যস্ত করা পরিলক্ষিত হয়েছে সভাগত হরিয়ানার বিধানসভা নির্বাচন নির্বাচনের পূর্বে মল্লিকার্জুন খড়গে সাক্ষাৎ করেছে তারকা বিনেশ ফোগাট আর বজরং পুনিয়ায় কংগ্রেস দলকে যোগদান করেছে এবার হরিয়ানা বিধানসভা নির্বাচন জুলানা সমষ্টির নির্বাচন প্রতিদ্বন্দ্বিতা করব বলে চলিছে চর্চা আনহাতে বজরং পুনিয়ায় বদলি সমষ্টির প্রতিদ্বন্দ্বিতা করার সম্ভাবনা আছে বৃহস্পতিবার রেল বিভাগের চাকরির এরিছিল দুই তারকায় দুইগৰাকীয়ে রেল বিভাগের ওএসডি পদর চাকরিত নিয়োজিত আছিল সেই পদ ইতিমধ্যে ত্যাগ করেছে দীর্ঘদিনের সরকারের বিরুদ্ধে সরব হয়ে পড়েছিল বিনেশ ফোগাট শেহতীয়া অলিম্পিকত ওজন বৃদ্ধির পদক হেরাবলিয়া হয়েছিল বিনেশ ফোগাটে আর বর্তমান দুইগৰাকীয়ে কংগ্রেসত যোগদান করেছে কংগ্রেস পার্টি কা মানে বহুত বহুত ধন্যবাদ করতে হুম কিন্তু যে বলতে না কি বুরে টাইমে পতা লগতা কি আপনা কোন হ্যাঁ जब हम रोड पे घसीटे जा रहे थे तो छोड़ के बीजेपी को देश में जितनी भी पार्टियां हैं वो हमारे साथ में थी हमारे दर्द को समझ पा रही थी हमारे आंसुओं को समझ पा रही थी मैं बहुत प्राउड फील कर रही हूं कि मैं एक ऐसी पार्टी में एक ऐसी विचारधारा में हूं जो महिलाओं के साथ हो रहा अन्याय और उनके साथ बुरे बर्ताव के खिलाफ खड़ी है वो लड़ाई लड़ने के तैयार है सड़क से लेकर संसद तक और मैं विश्वास दिलाती हूँ पूरे देशवासियों को कि जो मेहनत जो लगन से हमने रेसलिंग में काम किया है हम चाहते हैं कि देश के हर एक नागरिक को जो दर्द जो तकलीफ हमने झेली है खासकर महिलाओं के लिए हर एक उस महिला के साथ में हम खड़े हैं जो अपने आप को लाचार अपने आप को बेबस समझती है मैं चाहती हूँ कि जो हमने फेस किया एज ए खिलाड़ी होने के नाते उन सब खिलाड़ियों को वो चीज ना फेस करनी पड़े जब कोई नहीं खड़ा हुआ तो मैं आपके साथ में जरूर खड़ी रहूंगी कांग्रेस पार्टी आपके साथ में जरूर खड़ी रहेगी ये हमने फील किया था और मैं वादे से कह सकती हूँ दावे से कह सकती हूँ कि बिल्कुल आपके साथ भी खड़े रहेंगे ডিব্ৰুগড় আৰক্ষীৰ জেৰাত প্ৰবঞ্চক বিশাল ফুকনে নাম লৈছে অসমৰ সাংস্কৃতিক ক্ষেত্ৰৰ বহু তাৰকাৰ ডিব্ৰুগড় আৰক্ষীৰ জেৰাত নাম ল'লে ইজনৰ পিছত সিজনকৈ তাৰকাৰ বিশালে নাম লৈছিল জনপ্ৰিয় অভিনেত্ৰী প্ৰস্তুতি পৰাশৰৰো ইয়াৰ পিছতে ছ'চিয়েল মিডিয়া যোগে স্পষ্টীকৰণ দিছে প্ৰস্তুতি পৰাশৰে পষ্টটোৰ জৰিয়তে অভিনেত্ৰীগৰাকী জনাইছে যে বিগত দুটা বৰ্ষত এগৰাকী কোৰিঅ'গ্ৰাফাৰ হিচাপে সুমীয়া বাহন থিয়েটাৰৰ কেৱল দুটি গীতৰ নৃত্য পৰিচালনা কৰিছিল তাৰ বাহিৰে সুমীৰ লগত মোৰ কোনো ব্যক্তিগত সম্পৰ্ক নাই লগতে বিশাল নামৰ যুৱকজনৰ লগত মই পৰীক্ষা বা প্ৰত্যক্ষভাৱে কেতিয়াও সংস্পৰ্শলৈ অহা নাই এই মন্তব্য ইতিমধ্যেই কৰিছে প্ৰস্তুতি পৰাশৰে এটা পোষ্টৰ জৰিয়তে এই কেলেংকাৰীত জড়িত ব্যক্তিৰ তালিকাখন আৰক্ষীৰ ফালৰ পৰা অহা বুলি দাবী কৰিছে যা য'ত মোৰ নামো প্ৰকাশ পাইছে সেই তালিকাখন 24 ঘণ্টাৰ ভিতৰত পূৰ্ণ প্ৰমাণ সহকাৰে বা তথা মান্য নথি পত্ৰৰে আমাৰ আগত দেখুৱাবলৈ আহ্বান জনাইছোঁ অন্যথা মই আইনৰ ওচৰ চাপিবলৈ বাধ্য হ'ম লগতে ট্ৰেডিং সম্পৰ্কত প্ৰস্তুতি পৰাশৰে কয় যে বাণিজ্য বিভাগৰ এগৰাকী শিক্ষাৰ্থী হিচাপে ট্ৰেডিং আৰু সহজলভ্য বিনিয়োগৰ বিষয়ে মই ভালকৈ অৱগত ট্ৰেডিঙত বিনিয়োগ কৰাত মই কেতিয়াও পক্ষপাতী নহয় বুলি স্পষ্টীকৰণ দিছে প্ৰস্তুতি পৰাশৰে আৰু ইফালে প্ৰস্তুতিৰ দৰে যতীন বৰায়ো স্পষ্টীকৰণ দিছে যে কোনো ধৰণৰ সুমি বৰাৰ সৈতে তেওঁৰ কোনো ধৰণৰ ব্যক্তিগত তেনে লেনদেন নাই যিহেতু ৰাঘৱৰ এটি চৰিত্ৰ ৰূপায়ণ কৰিছিল সুমি বৰাই আৰু সেইবাবে যতীন বৰাই স্পষ্টীকৰণ দিছে যে ৰাঘৱত কেৱল তেওঁক চুক্তিবদ্ধ কৰা হৈছিল ডিব্ৰুগড়লৈ তেওঁ গৈছিল আৰু ডিব্ৰুগড়ত এখন অনুষ্ঠানত মঞ্চত যেতিয়া সুমি বৰাই তাত নৃত্য পৰিৱেশন কৰিছিল আৰু সেই নৃত্য চোৱাৰ পিছতেই যতীন বৰাৰ পৰৱৰ্তী যি ছবি আছিল ৰাঘৱৰ এটা চৰিত্ৰৰ বাবে চুক্তিবদ্ধ কৰোৱা হৈছিল সুমি বৰাক আৰু পাৰিশ্ৰমিক প্ৰদান কৰা হৈছিল যিমান সেই চৰিত্ৰটোৱে বিচাৰিছিল সেই অনুপাতে তাৰ বাহিৰে সুমি বৰাৰ লগত কোনো ধৰণৰ তেওঁ টকাৰ লেনদেন বা বিশাল ফুকনৰ লগত কোনো ধৰণৰ লেনদেন নাই বুলি স্পষ্টীকৰণ দিছে যতীন বৰাই ট্ৰেডিং কাণ্ডক লৈ গায়িকা তথা অভিনেত্ৰী দীপলীনা ডেকাৰো প্ৰতিক্ৰিয়া সংবাদ মাধ্যমত ট্ৰেডিঙত দীপলীনাৰ বিনিয়োগ নাই বুলি তেওঁ উল্লেখ কৰিছে বৃহস্পতিবাৰে ছ'চিয়েল মিডিয়া যোগে এই সন্দৰ্ভত নিজৰ স্থিতি স্পষ্ট কৰিছে গায়িকাগৰাকীয়ে লগতে সুমি বৰা আৰু তাৰ্কিকক কেনেকৈ চিনি পাওঁ সেই বিষয়ে উল্লেখ কৰিছে দীপলীনা ডেকাই সুমি বৰাৰ পূৰ্বে ফটোগ্ৰাফাৰ হিচাপে তাৰ্কিকক লগ পাইছিল দীপলীনা ডেকাই তাৰ্কিকৰ জৰিয়তে সুমি বৰা আৰু বিশাল ফুকনৰ সৈতে দীপলীনাৰ চিনাকি হৈছিল বুলি তেওঁ উল্লেখ কৰিছে
প্রথম কথা হল মোৰ যিখিনি কবলগিয়া আছিল মই কালি নিশা সামাজিক মাধ্যমৰ জৰিয়তে মই মোৰ স্পষ্টীকৰণ দিছোঁ যে মই এই ধৰণৰ কথাৰ লগত কোনো ধৰণৰ ফিনেন্সিয়েল কোনো ধৰণৰ ব্যৱসায়িক কোনো ধৰণৰ বিনিয়োগৰ সম্পৰ্কত বা ৰিলেশ্যনত মই নাই কোনো ধৰণৰ লেনদেনৰ সম্পৰ্কত মই তেওঁলোকৰ লগত নাছিলোঁ আৰু সেইখিনি মই স্পষ্টকৈ কালি নিশা জনাইছোঁ আৰু সেইখিনিতেই মই আজিও স্পষ্টকৈ জনাব বিচাৰিছোঁ যে মোৰ যিহেতু কোনো ধৰণৰ ব্যৱসায়িক সম্পৰ্ক তেওঁলোকৰ লগত নাছিলে মই সেইটোতো নাছিলেই গতিকে সেইটো তাতকৈ বেছিকৈ মোৰ ক'বলগীয়া নাই কিন্তু এটা কথা মই আচলতে আপোনালোকৰ জৰিয়তে ক'ব বিচাৰিছোঁ আপোনালোকক মই বহুত ধন্যবাদ জনাইছোঁ অন্তৰৰ পৰা যে আপোনালোকে মোক সুধিবলৈ আহিছে এবাৰ মানে জানিব বিচাৰিছে কথাটো কিমান দূৰ সত্য কিন্তু কালি যিটো আমি খবৰ পাইছোঁ বাতৰি প্ৰচাৰ হ'ল এটি ব্যক্তিগত চেনেলে যিটো সম্প্ৰচাৰ কৰিলে সেইটো আচলতে কি ভিত্তিত কৰিলে বা এই ধৰণৰ কথাবিলাক কৰাটো উচিত নহয় সেই কথাটোহে আচলতে সাংঘাতিক দুখ দিছে বাকী কথাটোতো গোটেই বাতৰিটোৱে মিছা সেইটোতো মই অলৰেডি কৈছোৱেই আৰু সেইটো নতুনকৈ ক'বলগীয়া একো নাথাকে হয় হয় নিশ্চিতভাৱে মই গায়িকা হয় মই গানটো গাইছোঁ গতিকে সেইটোতো গান গামেই এতিয়া আপোনাৰ লগত মোৰ চিনাকি আপুনি মোক বিয়ালৈ মাতিলে আমাৰ বিয়ালৈ নাযাম নেকি যাম নিশ্চিতভাৱে যাম এনেকুৱা ধৰণৰ সম্পৰ্কটো মানে সম্পৰ্কটো যেনেকৈ বিয়ালৈ আমাৰ আচলতে প্ৰথম সম্পৰ্কটো মোৰ ৰিলেশ্যন আছিলে মানে আমি ৰিলেটেড তাৰ্কিকৰ লগত তাৰ্কিকে মোৰ ফটো উঠাইছিলে বিভিন্নজনে বিভিন্ন সময়ত সামাজিক মাধ্যমত দেখিছিল আৰু তাৰ্কিকৰ জৰিয়তে মই সুমিক চিনি পাওঁ আৰু তেনেতে সুমিৰ লাহেকৈ যেতিয়া ইণ্ডাষ্ট্ৰিত আহিলে তাইৰ লগত গানৰ কাম আমি দুটা কৰিছিলোঁ তেনেকৈ আচলতে মোৰ তাৰ্কিকৰ লগতহে বেছি কামৰ সম্পৰ্ক আছিলে সুমিক মই তাৰ্কিকৰ জৰিয়তে চিনি পাওঁ আৰু তাৰ সুমিৰ জৰিয়তে আচলতে মই বিশালক লগ পাইছোঁ বা চিনি পাইছোঁ বিয়াটো লগ পাইছোঁ তেনেকৈ আৰু 2021ত সেই কিবা নামৰূপৰ কিবা এটা এপ লঞ্চ আছিলে মোৰ খুব সম্ভৱ সেই তেতিয়াই মই তেখেতক চাগে প্ৰথম লগ পাই আৰু তেওঁ নাছিলে বহুজন আছিলে আমি লগ পাইছিলোঁ তাৰপিছতে এই ধৰণৰ কথাবিলাক নাই নাই লগ পোৱা পুই নাছিলে তেতিয়াই প্ৰথম লগ পাইছোঁ তেতিয়া তেনেকৈ এতিয়া যেনেকৈ মই আজি এখন অনুষ্ঠানলৈ আহিছোঁ এওঁলোকৰ নামটো হয়তো কাইলৈ মই পাহৰিও যাব পাৰোঁ তেতিয়া 2021ত এবাৰ লগ পাইছোঁ তাৰপিছত মই বিয়াত লগ পাইছোঁ কাৰণ সুমিৰ লগত সুমিয়ে আমাক ভায়েক বুলি কয় গতিকে তেনেকেই আমি চিনি পাওঁ সিমানখিনি সীমাবদ্ধ বিয়াখন তিনিদিন নে চাৰিদিনীয়া আছিলে নেকি মই এদিনহে গৈছোঁ যিহেতু মোৰ সেইটো সময়ত ৰাসৰ অনুষ্ঠান হৈ আছিলে মই বিয়া আৰু জোৰোণ সেইটো এটেণ্ড কৰিবলৈ এদিনহে গৈছিলোঁ আচলতে সাধাৰণ ছোৱালী সাধাৰণ মিডিল ক্লাছৰ ফেমিলিৰ পৰা মই আছোঁ আবিলংপুৰ মই তেনেকেই থাকি ভাল পাওঁ কিছু সংখ্যকে অকণমান চখ কৰি ভাল পায় কিছু সংখ্যকে বিলাসিতা ভাল পায় গতিকে এইটো নিজৰ নিজৰ ব্যক্তিগত কথা সেইটো কথাত মই মাত নামাতোঁ কিন্তু ছেকেণ্ড কথাটো হ'ল আপোনাৰ কথাটোত মই এইকাৰণে আহিছোঁ যে যিটো কথা ওলাই আছে কিবা ট্ৰেডিং কিবা কিবি কেলেংকাৰী এই কথাবিলাক মই ভাবোঁ যে ভালকৈ তদন্ত হ'ব লাগে আৰু উচিত যিসকলে দুখী হয় সঁচাকৈ দুখ কৰিছে তেওঁলোকে উচিত শাস্তি পাব লাগে আত্মগোপন নে ৰক্ষণাবেক্ষণ ক'ত আছে স্বামী তাৰ্কিক বৰাসহ সুমি বৰা বিগত পাঁচটা দিন উকলি গৈছে পাঁচটা দিনে সুমি বৰা আৰু তাৰ্কিক বৰা কৰায়ত্ব কৰাত এতিয়া সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে মহানগৰ আৰক্ষী সোমবাৰ নিশাৰ পৰা স্মাৰ্ট মহানগৰ আৰক্ষীয়ে ট্ৰেচ কৰিব পৰা নাই সুমি তাৰ্কিকৰ মোবাইল ফোন সোমবাৰ আৰু মঙলবাৰে দিখৌৰ নুনমাটিৰ বাসগৃহত আশ্ৰয় লৈছিল সুমি আৰু তাৰ্কিকে ইফালে ডিব্ৰুগড়ত গ্ৰেপ্তাৰ হোৱাৰ বিশালক কৰা মাৰাথান জেৰাৰ অন্তত পোহৰলৈ আহিছে বহু বিস্ফোৰক তথ্য পাতি লোৱা বায়েকক কি কি উপহাৰ দিছিল বিশাল ফুকনে এই তালিকাখন দেখি চকু কপালত উঠিছে তদন্তকাৰী আৰক্ষীৰো পাতি লোৱা বায়েকক ডিব্ৰুগড়ত এখন ডান্স একাডেমী তেওঁ খুলি দিছিল সুমি বৰা ডান্স একাডেমীৰ ডিজাইনিঙৰ নামতে বিশাল ফুকনে খৰচ কৰিছিল প্ৰায় 33 লাখ টকা ডান্স একাডেমীৰ মাটিৰ মালিকক দিছিল 5 লাখ টকা ডান্স একাডেমীত লগাবলৈ ছিগমা টাইলছক দিছিল নগদ 10 লাখ টকা ডান্স একাডেমীৰ ছাউণ্ড প্ৰুফ ছিষ্টেমৰ নামত 15 লাখ টকা ব্যয় কৰিছিল বিশালে 2023 বৰ্ষৰ এপ্ৰিলৰ পৰা জুলাইলৈ সুমিক তেওঁ উপহাৰ হিচাপে দিছিল 1.5 কোটি টকাৰ হীৰাৰ অলংকাৰ ইয়াৰে 76 লাখ টকাৰ এটা হীৰাৰ আঙুঠি উপহাৰ হিচাপে দিছিল সুমিৰ জন্মদিনত বিশালে দিছিল প্ৰায় 2.5 লাখ টকীয়া এটা টেডি বিয়েৰ কেৱল এয়াই নহয় সুমি বৰাৰ যিগৰাকী জিম ট্ৰেইনাৰ আছিল তেওঁকো মাহিলী মাচুল দিছিল তেওঁ উদয়পুৰত পতা বিলাসী বিবাহ অনুষ্ঠানত সুমি বৰাৰ নামত 3 কোটি টকা খৰচ কৰিছিল এইসমূহ তথ্য ইতিমধ্যে বিশালে ডিব্ৰুগড় আৰক্ষী জেৰাৰ কালত ব্যক্ত কৰিছে ডিব্ৰুগড় আৰক্ষীক কৈছে যে তেওঁ বিয়াৰ নামত কিমানখিনি ধন ব্যয় কৰিছিল বিয়াৰ অভ্যাগতৰ নামত ভাড়াৰ নামত 33 লাখ টকা ব্যয় কৰিছিল বিয়াৰ পিছতো সুমি বৰাক দিছিল ডুবাই ট্ৰিপ আৰু এই ট্ৰিপৰ কথা ইতিমধ্যেই আমি জনাইছোঁ আপোনালোকক আৰু
যিগৰাকী এখন চিনেমাৰ বাবে গৈছিল তেওঁলোক চিনেমাখনৰ পৰিচালক আদিত্যম শইকীয়া তেওঁ ছ'চিয়েল মিডিয়াৰ জৰিয়তে সেই কথা জনাইছে যে সুমি বৰাৰ কেনেধৰণে ডুবাইলৈ গৈছিল আৰু সেই ট্ৰিপটোত সুমি বৰাৰ স্বামীৰ বিপৰীতে গৈছিল বিশাল ফুকন সুমি আৰু চলচ্চিত্ৰ নিৰ্মাতা আদিত্যম শইকীয়া ডুবাইৰ ছেভেন ষ্টাৰ হোটেলত তেওঁলোক আছিল আৰু তাত তেওঁলোকে বুৰ্জ আৰবত তিনিটা দিন কটাইছিল তিনিটা নিশা কটাইছিল য'ত লাখ লাখ টকা তেওঁলোকে খৰচ কৰিছিল প্ৰতিটো নিশাৰ বাবদ তেওঁলোকে ঊনৈছ লাখ টকা খৰচ কৰিছিল এটা নিশাত তিনিদিনত বুৰ্জ আৰবত 57 লাখ টকা খৰচ কৰিছিল বিশাল ফুকনে বুৰ্জ আৰবৰ লগতে হোটেল আটলাণ্টিকাতো আছিল তেওঁলোক তিনিওজন পাঁচ দিনত তেওঁলোকে ডুবাইত বজাৰ কৰিছিল প্ৰায় 1.5 কোটি টকাৰ বিশাল ফুকনে নিজৰ মাতৃকো উপহাৰ দিছিল মাতৃকেও দিছিল 33 লাখ টকীয়া এম জি হেক্টৰ বাহন সুমিৰ স্বামী তাৰ্কিকক দিছিল 45 লাখ টকীয়া ফৰ্চুনাৰ বাহন কোটি টকা লুণ্ঠনকাৰী বিশাল ফুকনে ককায়েক জ্যোতিময় ফুকনক উপহাৰ দিছিল বিলাসী কিয়া চেল্টোছ বাহন 23 লাখ 70 হাজাৰ টকীয়া এই বাহনখন তেওঁ ক্ৰয় কৰিছিল ডিব্ৰুগড়ৰ পৰা কিয়া মটৰ্ছৰ পৰা 2023 চনৰ ছেপ্টেম্বৰত ক্ৰয় কৰিছিল কিয়া চেল্টোছখন আৰু সেইসমূহ তথ্য ইতিমধ্যেই ডিব্ৰুগড় আৰক্ষীৰ তদন্তত সকলো পোহৰলৈ আহিছে যিহেতু ডিব্ৰুগড় আৰক্ষীৰ জিম্মাত আছে বৰ্তমান বিশাল ফুকন মুকলি হ'ল ডিব্ৰুগড় ক্ষুদ্ৰ সচিবালয় আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে ক্ষুদ্ৰ সচিবালয়টো ডিব্ৰুগড়ৰ মাইজানত অৱস্থিত জলসম্পদ বিভাগৰ অত্যাধুনিক অতিথিশালাটো সচিবালয়লৈ উন্নীত কৰা হৈছে এতিয়াৰ পৰা উজনি অসমৰ লোকে দিছপুৰলৈ নোযোৱাকৈ এই সচিবালয়তে চৰকাৰী কাম কাজ নিষ্পত্তি কৰিব পাৰিব ইয়াৰ লগতে ডিব্ৰুগড়ৰ ক্ষুদ্ৰ সচিবালয়তে মুখ্যমন্ত্ৰীক লগ ধৰিবও পাৰিব ৰাইজে মুখ্যমন্ত্ৰীয়ে প্ৰতি মাহৰ 4-5 দিন ডিব্ৰুগড়তে থাকিব বুলি জানিব পৰা গৈছে আৰু এয়া মুকলি কৰা হৈছে আজি ডিব্ৰুগড় ক্ষুদ্ৰ সচিবালয় য'ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালো আজি উপস্থিত থাকে এই ক্ষুদ্ৰ সচিবালয় মুকলি অনুষ্ঠানত আৰু মুখ্যমন্ত্ৰীৰ সচিবালয়ত কি কি সুবিধা থাকিব প্ৰথম মহলাত আছে মুখ্যমন্ত্ৰীৰ কাৰ্যালয় মুখ্যমন্ত্ৰীৰ প্ৰধান সচিবৰ কাৰ্যালয় আছে প্ৰথম মহলাত মুখ্যমন্ত্ৰীৰ ব্যক্তিগত প্ৰধান সচিবৰ কাৰ্যালয় আছে মুখ্যমন্ত্ৰীৰ প্ৰধান সচিবৰ ব্যক্তিগত সচিবৰ কাৰ্যালয় আছে তাত ভিডিঅ' কনফাৰেন্সৰ সুবিধাৰ সৈতে সন্মিলন কক্ষ আৰু VVIP VIPৰ বাবে থাকিব বিশেষ কোঠা তলৰ বহলাত যুটীয়া সচিবৰ কাৰ্যালয় আছে উপ সচিব লগতে অবৰ সচিবৰ কাৰ্যালয় শাখা বিষয়াৰ কোঠা শাখা কাৰ্যালয় অভ্যৰ্থনা ডেস্ক দৰ্শনাৰ্থীৰ প্ৰতীক্ষা কক্ষ ডাক কোঠা ভঁৰাল ঘৰ আৰু পাকঘৰ আৰু অফিচ ষ্টোৰ থাকিব বিষয়া আৰু কৰ্মচাৰী মন্ত্ৰী সচিবালয় ডিব্ৰুগড়ে অসম সচিবালয় মুখ্যমন্ত্ৰীৰ কাৰ্যালয় পোনপটীয়া তত্বাৱধানত কাম কৰিব সেয়েহে ইয়াৰ বাবে কোনো নতুন পদ সৃষ্টি কৰা নহয় মুখ্যমন্ত্ৰীৰ সচিবালয়ৰ বাবে প্ৰস্তাৱিত তালিকা নিম্নলিখিত ধৰণৰ অৰ্থাৎ এনেধৰণৰ থাকিব মুখ্যমন্ত্ৰীৰ এই সচিবালয়ত য'ত এগৰাকী মুখ্যমন্ত্ৰীৰ যুটীয়া সচিব থাকিব উপ সচিব থাকিব এজন অবৰ সচিব গ্ৰেড ওৱান পৰ্যায়ৰ এজন ষ্টেনোগ্ৰাফাৰ থাকিব এজন শাখা বিষয়া দুজন কম্পিউটাৰৰ কনিষ্ঠ সহায়ক 5জন বহু কৰ্মমুখী কৰ্মচাৰী তাত থাকিব ডিব্ৰুগড় জিলা আয়ুক্তগৰাকী ডিব্ৰুগড়ৰ মুখ্যমন্ত্ৰীৰ সচিবালয়ৰ অতিৰিক্ত সচিব বা যুটীয়া সচিব হিচাপে কাৰ্যনিৰ্বাহ কৰিব অসম সচিবালয়ৰো সৰু সংস্কৰণ এটা স্থাপন কৰি মন্ত্ৰীসকল বহিব পৰাকৈও আন এটা কাৰ্যালয় ইয়াত স্থাপন হ'ব মন্ত্ৰীসভাৰ বৈঠক ডিচিৰ কনভেনশ্যন আদি অনুষ্ঠিত কৰিব পৰা কনভেনশ্যন হল ইয়াতে স্থাপন হ'ব আৰু ৰাজ্যিক ফাংচনসমূহ যাতে ডিব্ৰুগড়ৰ পৰা কৰিব পাৰি তাৰ বাবে 1000 আসন বিশিষ্ট এটা অত্যাধুনিক প্ৰেক্ষাগৃহও স্থাপন হ'ব এই ব্যৱস্থাবিলাকৰ জৰিয়তে লাহে লাহে ডিব্ৰুগড়ৰ পৰাই অসম প্ৰশাসনৰ কাম কাজ অতি সুচলভাৱে চলাব পৰা হ'ব বৰাক উপত্যকাত মিনি ছেক্ৰেটেৰিয়েট আৰু ডিব্ৰুগড়ত মুখ্যমন্ত্ৰীৰ সচিবালয় আৰু পৰৱৰ্তী সম্প্ৰসাৰণৰ জৰিয়তে অসমৰ প্ৰশাসনিক ব্যৱস্থাক আমি ৰাইজৰ ওচৰলৈ লৈ যাব পাৰিম আজি মুখ্যমন্ত্ৰীৰ কাৰ্যালয় ডিব্ৰুগড়ত মই প্ৰথম বহাৰ পিছত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত আমি ডিব্ৰুগড়তে গ্ৰহণ কৰিম খবৰ যাওক সময় হৈছে এটি বিৰতিৰ